আমাৰ প্ৰাক্তন ছাত্ৰী কৃতি ছাত্ৰী ৰাজনীৰ বৈদ্য এখন ফুলাম গামোচাৰে আশীৰ্বাদ দিব আমাৰ বিদ্যালয়ৰ প্ৰাক্তন শিক্ষক গগন চন্দ্ৰ ছাৰে। এয়া গগন চন্দ্ৰ ছাৰৰ আশীৰ্বাদ লৈছে। হেই গাইছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল কে আৰ আসাম। মই কামাল দাস আৰু আজি হ'ল 17 তাৰিখ আৰু কাইলৈ হ'ল 18 তাৰিখ দশম উচ্চতৰ মাধ্যমিক আৰু বহুমুখী বিদ্যালয়ত হ'ল নৱগত আধুনিক সভা। নৱগত আধুনিক সভাৰ কাৰণে ইয়াত চাওক আমাৰ পূৰা সম্পূৰ্ণ প্ৰচেছ ৰেডি হৈ আছে ইয়াত। আৰু ইয়াত এইটো কেনেকুৱা কে আৰ আসাম, কে আৰ আসাম চবেই লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো চাই থাকক। এতিয়া আজি ষ্টাৰ্ট হৈছে আৰু কাইলৈ 18 নৱেম্বৰত শেষ হ'ব এনেকুৱা টাইমত। নমস্কাৰ, আজি নৱগত আধুনিক সভা অলৰেডি ষ্টাৰ্ট হৈ গ'ল। তো পোনপ্ৰথমেতো আমাৰ ই হৈছিলে বন্তি প্ৰজ্বলন হৈছিলে আৰু ইনগ্ৰেশ্যন এটা হৈছিলে। তো মই এটা কামত ব্যস্ত থকাৰ কাৰণে ৰেকৰ্ড কৰিব পৰা নাই, বাকীখিনি মই দেখাই আছোঁ আপোনালোকক। আৰু বৰ্তমান চাওক কিমানখিনি মানুহ এতিয়ালৈকে আহি পালেহি, একদম ষ্টেজ পূৰা ফুল হৈ আছে আৰু বৰ্তমান এতিয়া চলি আছে সম্বৰ্ধনা অনুষ্ঠান। বলক আপোনালোকক সম্বৰ্ধনা অনুষ্ঠান দেখুৱাই আছোঁ মই গৈ পিনে। বাইদেউ এখনি গামোচাৰে আদৰণি জনাবৰ বাবে মই ঋতিক মজুমদাৰ ছাৰক অনুৰোধ জনালোঁ। এয়া বাইদেউ আমাৰ মৰম আৰু শ্ৰদ্ধা জ্ঞাপন কৰিছে, আপোন গ্ৰহণ কৰিব লাগে। গতিকে এতিয়া আমাৰ সভাৰ উদ্দেশ্য ৰক্ষা কৰিবৰ কাৰণে হাফিজুৰ ৰহমান ছাৰক মই অনুৰোধ আমাৰ বিদ্যালয়ৰ পৰা শিক্ষাৰ্থীৰে শিক্ষা সমাপ্ত কৰি বিশ্বৰ বিভিন্ন প্ৰান্তত গৈ নিজকে প্ৰতিষ্ঠিত কৰাৰ লগতে স্বকীয় পৰিচয় দাঙি ধৰি আমাৰ বিদ্যালয়লৈ গৌৰৱ কঢ়িয়াই আনিছে। তেনে এক গভীৰ আশা মনত পোষণ কৰি আজি প্ৰথম বৰ্ষৰ শিক্ষাৰ্থীসকলক দশনন পৰিয়াললৈ আদৰি আনিছোঁ। আমাৰ মাজত আমি সেইগৰাকী গৌৰৱী দশনীয়ান দীপ্তি কুমাৰ বৰুৱাক আমাৰ মাজত পাইছোঁ। আমি এতিয়া সেইগৰাকী মহান ব্যক্তি এসময়ৰ কৃতি ছাত্ৰ দীপ্তি কুমাৰ বৰুৱাদেৱক দশন পৰিয়ালৰ তৰফৰ পৰা সম্বৰ্ধনা দিব বিচাৰিছোঁ। তেখেতক এখন ফুলাম গামোচাৰে সম্বৰ্ধনা জনাব। ইয়াৰ পিছত আমি দশন পৰিয়ালে এটা এখন শৰাইৰে তেখেতক সম্বৰ্ধনা দিব বিচাৰিছোঁ। তেখেতক শৰাই প্ৰদান কৰিব নীলকমল শইকীয়াই। বৰ্তমান গুৱাহাটী মেডিকেল কলেজৰ ছাত্ৰী আমাৰ প্ৰাক্তন ছাত্ৰী কৃতি ছাত্ৰী ৰাজনীৰ বৈদ্যক এখন ফুলাম গামোচাৰে আশীৰ্বাদ দিব আমাৰ বিদ্যালয়ৰ প্ৰাক্তন শিক্ষক গগন চন্দ্ৰ ছাৰে। এয়া গগন চন্দ্ৰ ছাৰৰ আশীৰ্বাদ লৈছে, ছাৰক ধন্যবাদ জনাইছোঁ। ইয়াৰ পিছত আমি দশন পৰিয়ালে ৰাজনীৰ বৈদ্যক এখন শলাইৰে সম্বৰ্ধনা দিব বিচাৰিছোঁ। এই শৰাই প্ৰদান কৰিব আমাৰ বিদ্যালয়ৰ বিষয় শিক্ষয়িত্ৰী মৌচুমী বৰুৱাই। ৰাজনীতি বৈদ্যৰ ফিজিক্সৰ শিক্ষয়িত্ৰী, এই ফিজিক্সৰ শিক্ষয়িত্ৰীয়ে আমাৰ ৰাজনীতি বৈদ্যক এখন শৰাইৰে আশীৰ্বাদ আৰু মৰম স্নেহ যাচিছে। 1916 চন মহাত্মা গান্ধী পথ নগাঁও অসম। আজি মোৰ আলোকযাত্ৰা স্বৰ্ণভলাময় জগতৰ পদূলিয়ে যায় মোৰ মহাশুভযাত্ৰা। অসমীয়া ছোৱালীৰ জোনাকী বাটেদি আজি মংগল যাত্ৰা পূৰ্ব ভাৰতী জয় জয় জয়কাৰ ৰূপ কোঁৱৰ। পতি শ্ৰী ৰাজনন্দী বৈদ্য প্ৰাক্তন ছাত্ৰী দশম উচ্চতৰ মাধ্যমিক আৰু বহুমুখী বিদ্যালয়, তাৰিখ 18 নৱেম্বৰ 2024। সেই কীৰ্তিমান, তোমাৰ শিক্ষা জীৱনৰ প্ৰথমটো চূড়ান্ত পৰীক্ষাত
অসমৰ ভিতৰত অষ্টম স্থান দখল কৰাৰ পাছত 2024 চনত অনুষ্ঠিত হোৱা উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত বিজ্ঞান শাখাত অসমৰ ভিতৰত দ্বিতীয় স্থান দখল কৰি দশম উচ্চতৰ মাধ্যমিক আৰু বহুমুখী বিদ্যালয় তথা নগাঁৱলৈ গৌৰৱ আনন্দ উচ্ছ্বাস কঢ়িয়াই অনাৰ বাবে আমি তোমালৈ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিলোঁ। আজি তোমাৰ সফলতাত গৌৰৱান্বিত হৈছো আমি, গৌৰৱান্বিত হৈছে নগাঁওবাসী, সেই আদৰ্শৱান শিক্ষাৰ্থী। ঐতান্ত্ৰিক প্ৰচেষ্টা আৰু অধ্যৱসায়ৰ ফলত তুমি যি সফলতা অৰ্জন কৰিলা, সেইটো যেন উত্তৰ পুৰুষৰ বাবে অনুপ্ৰেৰণাৰ উৎস হয়। তোমাৰ শিক্ষা জীৱনৰ সাফল্যৰ প্ৰতিটো মুহূৰ্ত সমাজৰ মংগলকামী ব্ৰতত বৰ্তী হওক। বিদ্যায়তনিক শিক্ষাত বিশেষ সফলতা দেখুৱাৰ সমান্তৰালকৈ সত্ৰীয়া নৃত্য, আধুনিক নৃত্য আদি সহবিদ্যায়তনী শিক্ষাটো তুমি প্ৰদৰ্শন কৰা পাৰদৰ্শিতা সঁচাকৈ অতুলনীয় আৰু প্ৰশংসনীয়। একাগ্ৰতা, নিষ্ঠা আৰু অধ্যৱসায়ে যে ছাত্ৰ ছাত্ৰীক বিদ্যায়তনী শিক্ষাৰ সমান্তৰালভাৱে সহবিদ্যায়তনী শিক্ষাকো আগুৱাই নিব পাৰিয়ে তাৰ সাক্ষাৎ প্ৰমাণ তুমি। হে প্ৰিয় ছাত্ৰী, তোমাৰ সফলতাত আমি অনুভৱ কৰা আনন্দ ভাষাৰে বৰ্ণনা কৰিব নোৱাৰো, কেৱল আশীষ দিছো যাতে তোমাৰ এই সফলতাৰ ধাৰাবাহিকতা অক্ষুণ্ণ থাকে। তোমাৰ সুদীপ্ত, সু উজ্জ্বল, সু জ্ঞান সম্পন্ন কমৰাজীয়ে মহান কৰক দেশ মাতৃ ভাৰত ভূমিক। স্নেহাশীষেৰে বিদ্যালয়ৰ সমূহিক শিক্ষয়িত্ৰী আৰু কৰ্মচাৰীবৃন্দ হৈ তপন কুমাৰ বৈদ্য অধ্যক্ষ, দীপালী শৰ্মা সম্পাদিকা, এই সম্বৰ্ধনা পত্ৰখন মোৰে সৌভাগ্য, মই ৰাজনী বৈদ্যক প্ৰদান কৰিম। এয়া আমাৰ মন জ্ঞাপন কৰিছে দহন সখীক বঁটা প্ৰদান অনুষ্ঠান। পোনপ্ৰথমবাৰ 2019 চনত আৰম্ভ হৈছিলে, তেতিয়াৰ পৰা যিসকল ছাত্ৰ ছাত্ৰী নম্বৰ পায় তেওঁলোকক এই বঁটা দিয়া হয়। চাই থাকক বঁটা প্ৰদান অনুষ্ঠান। এই মান পত্ৰ প্ৰদান কৰিব আৰ্থিং চন্দনাক দশম শৈক্ষিক বঁটা প্ৰদান কৰিছে। তাই বিজ্ঞান শাখাৰ ছাত্ৰী আছিলে। ইয়াৰ পিছত আমাৰ অৰ্চনা সভাপণ্ডিতে বন্তকন আগবঢ়াইছে। তো গাইজ, বাহন চলি আছে, তো তথাপি আমি মাজত গৈ পিনে চাওঁ কি কি খানা বনাইছে এণ্ড খানা কমপ্লিট হ'লনে নাই, কিমান টাইম লাগিব সকলো কথা। আৰু মোৰ লগৰখিনিও আহি গ'ল আৰু ইয়াৰ চাওক খাৱা ইয়াত হৈ আছে, খোৱাৰ আইটেমবোৰ ইয়াতে বনোৱা হৈছে, ক'ত কেনেকৈ খাব সেইটো আমাৰ ব্যৱস্থা কৰা হৈ আছে। আৰু খানা অলৰেডি হ'লেই, চাওক কিমানখিনি, এইটো চিকেন হৈ আছে, ইয়াত ইয়াত ভাত হৈ আছে, তো এইটো চাওক গোটেই আইটেম ইয়াত ৰেডি হৈ আছে এণ্ড অলপ পিছতে খোৱা ষ্টাৰ্ট হ'ব। ছাৰ কিবা ক'ব? আজি নৱাগত আদৰণি সভাখনি এতিয়া বৰ্তমান কাৰ্যসূচী আমাৰ সভা চলি আছে, ইয়াৰ পিছতে সাংস্কৃতিক অনুষ্ঠান আছে, সকলোকে সাংস্কৃতিক অনুষ্ঠানত অংশগ্ৰহণ কৰিবৰ বাবে মই আহ্বান জনাইছোঁ। সকলো আহক, আমি সাংস্কৃতিক অনুষ্ঠান উপভোগ কৰিম। ছাৰ কেনেকুৱা লাগিছে? বঢ়িয়া বঢ়িয়া লাগিছে। মেম কেনেকুৱা লাগিছে? মেম কেনেকুৱা লাগিছে কওক? বঢ়িয়া লাগিছে, বঢ়িয়া লাগিছে। এতিয়া খানা খোৱা হ'ব, ধামাকা খোৱা, তাকে সেইটোৱে ভাল আমাৰ ল'ৰা ছোৱালীকেইটা। তো ইয়াৰ চাওক গোটেইকেইটা লাইন পাতি আছে, তো মই আগফালে দেখাই আছোঁ, খাবলৈ কি কি আছে মই সেইটো একবাৰ এবাৰ দেখাই দিওঁ। সেইটো চাওক চব্জি আছে, ভাত আছে, দালি আছে, চিকেন আছে, বিউ দি আছোঁ আমি, সেইটো ভালদৰে ৰেডি। তো এয়া আমি খাব বহিছোঁ আৰু ইয়াত চাওক মাছ আছে, চব্জি আছে, মাংস আছে, তো দৈ হ'ব আৰু নেমু টেঙা, বাকী এইকেইটা অঁ আহক বহক, বাকী গোটেইকেইটা বহি আছে। অঁ অঁ মেম একো নাই, একো নাই, বহক বহি যোৱা, মিলাই বহি যাম নহয়। আগতে খাই লওঁ, পিছত ৰিভিউটো দি আছোঁ কেনেকুৱা হৈছে।
গোটেইখিনি দি দিম, গোটেইখিনি দি দিম, খোৱা বোৱা মেইন। আমাৰ মিনময় ছাৰে দবাই আছে পুৰা। ছাৰ ভাল হৈছেনে? কেনেকুৱা মেম, ভাল হৈছেনে? বঢ়িয়া ন? দৈ নল'লে মেম কিবা লাগিব? নালাগে। ছাৰ কিবা লাগিবনে? অঁ খাই লওক। কিমান দীঘলীয়া শাৰী হৈছে চাব পাৰে এইটো চাওক, ইয়াৰ পৰা লৈ একদম হি লাষ্টলৈকে। খোৱা বোৱা বাহন চাহন শেষ হ'ল, এতিয়া আমাৰ আৰম্ভ হ'ব সংস্কৃতি অনুষ্ঠান। আৰু এতিয়া আৰম্ভ হৈছে ক'বলৈ আমি সংস্কৃতি অনুষ্ঠান দেখুৱাবলৈ আপোনালোকক লৈ যাওঁ ইয়াৰ ভিতৰত। আৰু পোনপ্ৰথমে দেখা পাইছে যে অৰ্কেষ্ট্ৰা আৰম্ভ লিষ্ট অফ ৰেংক হোল্ডাৰ 1963 এবাৰ পাইছিলে ছেকেণ্ড আৰু 2024 এবাৰ ছেকেণ্ড। সাংস্কৃতিক অনুষ্ঠান এতিয়া আৰম্ভ হৈ গৈছে মানে আমাৰ পৰ্টেলটো যোনটো নগৈ পৰ্টেল, নগৈ পৰ্টেলটোক মাতি দিলোঁ, এটা নিউজ বনাই দিলোঁ। তো ছাৰৰ ৰুমত বহি কিনে নিউজ এটাও বনাইছোঁ, নিউজটো চাব পাৰিব, ডিস্ক্ৰিপশ্যনত লিংক আছে আৰু আমাৰ নগৈ পৰ্টেলটো আপোনালোকে ফ'ল' কৰিব। তো এনেকৈ প্ৰগ্ৰামবোৰ চলি আছে, পুৰা ডান্স হৈ আছে সেইটো ছাইডত, এণ্ড আমাৰ মাইনাহঁতে গান গাই আছে কিছুমানে, আৰু বাকী নাচা চাচাত ব্যস্ত হৈ আছে বাকীকেইখন, চাইছে পৰিৱেশটো কেনেকুৱা। তো আজি যে আমাক খানা খুৱাইছে, খানা বনাই খুৱাইছে, তো সেইটো কেটাৰিঙৰ, আৰু আমাৰ দাদা, দাদা হ'ল বিকে কুকিনৰ কেটাৰিং। তো দাদাৰ নাম্বাৰ আছে মোৰ ডিস্ক্ৰিপশ্যনত, যদি আপোনালোকৰ কিবা বিয়া হওক, কিবা এনেকুৱা প্ৰগ্ৰাম হওক, আপোনালোকে মাতিব পাৰে, বহুত টেষ্টি খানা বনায়। বেজসৰ আসলি ডান্সাৰ, এনেকুৱা ডান্স নকৰিলে বেজসত মজাই নালাগিব। মই
स्टेजर मालर एकिनी जगह से पूरा खाली है सर कारण जिमान स्टूडेंट आसे पिने पिसिया ताई पिने पूरा डांस करियो सर और आमार स्कूल रे स्टूडेंट आसे के आरो भाई वो काम करते आरो जने सोले आसे ताई वो काम करते डांस ए डांस देखो एट वन स्पेशल डांस वीडियो इमान तो है खोल अजय हमारे को बात खत्म लॉक पाम नेक्स्ट वीडियो।